হেল্ল' ষ্টুডেণ্টছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল টেক অফ এমএইচ। মৰমৰ সদস্যসকল, আজিৰ এই ভিডিঅ'টোত এছএছ স্কুটিৰ বাবে আহি পৰিছে এটা গুৰুত্বপূৰ্ণ আপডেট। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে অলপ স্কিপ নকৰাকৈ সম্পূৰ্ণৰূপে চাই থাকিবা। মই তোমালোকক কৈছিলোঁ যে এছএছ স্কুটিৰ ৰিলেটেড যিকোনো ধৰণৰ আপডেট যদি আহে মই তোমালোকক আপডেট জনাবলৈ নাপাহৰিম। চ' আজিৰ এই ভিডিঅ'টোত আহি পৰিছে এটা আপডেট। ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণৰূপে চাবা আৰু চেনেলত নহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বেলটো অন কৰিবলৈ নাপাহৰিবা। মৰমৰ সদস্যসকল, তোমালোকে বহুতেই ওলট পালট কমেণ্ট কৰি থাকা আৰু তোমালোকে কৈ থাকা এনেকুৱা ধৰণৰ সৰু সৰু বা ফেক নিউজবিলাক কিয় আপডেট দিব লাগে, যেতিয়া ফাইনেল আপডেট আহে তেতিয়া আপডেট দিব, এনেকুৱা ধৰণৰ বহুত কমেণ্ট তোমালোকে কৰি থাকা। আৰু কোনোবাই বহুতেই আছে তোমালোকে গালি পাৰি থাকা, এনেকুৱা নকৰিবা। যদি তোমালোকৰ আপডেটবিলাক চোৱাৰ ইচ্ছা থাকে তেনেহ'লে চাবা, নহ'লে নাচালেই হ'ল। মই আপডেটবিলাক চাবলৈ নকওঁ, মই তোমালোকক জোৰ নকৰোঁ। তোমালোকৰ যদি ইচ্ছা হয় তেনেহ'লে চাবা, আৰু যদি ইচ্ছা নহয় তেনেহ'লে নাচালেও একো প্ৰব্লেম নাই। তো ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে স্কিপ নকৰাকৈ চোৱা, আৰু আজিৰ কি আপডেটটো আহিছে সেইটো তোমালোকে চাবলৈ নাপাহৰিবা। মৰমৰ সদস্যসকল, তোমালোকে ইয়াত স্ক্ৰীণত এটা টুইট দেখা পাইছা। টুইটটো মই তোমালোকক পঢ়ি দি শুনাই আছোঁ, তোমালোকে চোৱা। এছ এছ স্কুটি উইল বি গিভ দোজ ষ্টুডেণ্টছ হু হেড স্ক'ৰ্ড 65% ইন এছ এছ 2022 এক্সাম। চ' ষ্টুডেণ্টছ আৰ ৰিকুৱেষ্টেড টু এপ্লাই অনলাইন টু ৰিচিভ দিছ এৱাৰ্ড। তো মৰমৰ সদস্যসকল, এই টুইটটো তোমালোকে চোৱা। এই টুইটটো মোক কোনোবা এজনে চেণ্ড কৰিছে আৰু কৈ আছে এছ এছ স্কুটিৰ বাবে 65% পালেই তেওঁলোকে এছ এছ স্কুটি পাব। ল'ৰা আৰু ছোৱালী যিসকল ছাত্ৰ ছাত্ৰীয়ে 65% পাইছে এক্সামত, তেওঁলোকৰ বাবে স্কুটি দিয়া হ'ব। আৰু এই টুইটটো তোমালোকে ইয়াত দেখা পাইছা নিশ্চয়। তোমালোকে নিশ্চয় চাই তোমালোকে ক'ব লাগিব যে এইটো এটা ৰিয়েল টুইট। তোমালোকে চোৱা ডাইৰেক্ট হিমন্ত বিশ্ব শৰ্মাৰ যিটো অফিচিয়েল টুইটাৰ একাউণ্ট আছে, ভেৰিফাইড বুলি টিক মাৰা আছে, এনেকুৱা ধৰণৰ মানে ডাইৰেক্ট ছেম তোমালোকে চাবা। টুইটাৰ ফৰ আইফোন, এনেকুৱা ধৰণৰ টুইট মানে অফিচিয়েল তোমালোকে লাগিব যে ছেম এইটো অফিচিয়েল টুইট। কিন্তু মৰমৰ সদস্যসকল, মই তোমালোকক কৈ দিব বিচাৰোঁ এই টুইটটো এক, এইটো মই কেনেকৈ প্ৰমাণ কৰিছিলোঁ যে এইটো এটা ফেক, এইটো এটা ফেক টুইট, একে 100% একেবাৰে 100% এই টুইটটো ফেক। এইটো প্ৰমাণ কৰিবলৈ হ'লে তোমালোকে কি কৰিব লাগিব, টুইটাৰ একাউণ্টটো অ'পেন কৰি ল'বা তোমালোকৰ, আৰু চাৰ্চ কৰিবা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ যিটো অফিচিয়েল টুইটাৰ একাউণ্ট আছে সেইটো চাৰ্চ কৰিবা। চাৰ্চ কৰি তোমালোকে গোটেইখিনি তোমালোকে চালে অফিচিয়েল একাউণ্টত যিখিনি টুইট আছে গোটেইখিনি তোমালোকে চালে, এনেকুৱা ধৰণৰ কোনো ধৰণৰ টুইট তোমালোকে তাত নাপাবা। মৰমৰ ছাত্ৰছাত্ৰীসকল, যিটো অফিচিয়েল একাউণ্ট আছে, অফিচিয়েল একাউণ্টত যদি এনেকুৱা ধৰণৰ টুইট, অফিচিয়েল একাউণ্টত যদি এনেকুৱা ধৰণৰ টুইট পোৱা নাযায়, তাৰ মানে তোমালোকৰ ক'ব লাগিব যে এইটো একেবাৰে ফেক। ৰিয়েল হ'লে তোমালোকৰ অফিচিয়েল একাউণ্টত এতিয়াও থাকিব, মানে ডিলিট নকৰিব, ৰিয়েল হ'লে থাকিবই। চ' মই চাইছোঁ গোটেইখিনি টুইট বিচাৰি চাইছোঁ, এনেকুৱা ধৰণৰ কোনো টুইট নাই। গতিকে মই তোমালোকক কৈ দিব বিচাৰোঁ, যদি কোনোবাই এনেকুৱা ধৰণৰ টুইট তোমালোকক চেণ্ড কৰে আৰু কয় যে এইটো ৰিয়েল, তোমালোকে বিশ্বাস নকৰিবা। আৰু ৰিয়েল টুইট পাবলৈ হ'লে তোমালোকে অফিচিয়েল একাউণ্টত চেক কৰিব পাৰা, বা যেতিয়াই ৰিয়েল আপডেট আহে মই তোমালোকক আপডেট কৰিবলৈ নাপাহৰিম। তাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বেলটো অন কৰি ৰাখিবা। তো আজিৰ ভিডিঅ'ত এইখিনি আছিল এটা সৰু আপডেট। ভিডিঅ'টো চাই ভাল পালে তোমাৰ বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰি দিবা, আৰু চেনেলত নহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বেলটো অন কৰিবলৈ নাপাহৰিবা। লগ পাম পুনৰ এটা নতুন ভিডিঅ'ত কোনো এটা নতুন টপিকৰ সৈতে। আজিলৈ ইমানেই মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ধন্যবাদ।